উৎকণ্ঠাৰ অন্ত সৰ্বানন্দ সোণোৱালৰ আসনত হিমন্ত বিশ্ব শৰ্মা ছাত্ৰ সন্থাৰ পৰা কংগ্ৰেছ হৈ বিজেপিৰ মুখ্যমন্ত্ৰী ঘটনাবহুল ৰাজনৈতিক পৰিক্ৰমাৰে হিমন্ত বিশ্ব শৰ্মাৰ উত্থান সকলো জল্পনা কল্পনা আৰু উৎকণ্ঠাৰ অৱসান ঘটাই অৱশেষত অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ দিশে অগ্ৰসৰ হৈছে ৰাজ্যখনৰ সবাতোকৈ চৰ্চিত আৰু ক্ষমতাশালী নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঘটনাবহুল ৰাজনৈতিক পৰিক্ৰমা অতিক্ৰমী অৱশেষত নিজৰ ইপ্সিত লক্ষ্যত উপনীত হৈ কুচতুৰ আৰু বাকপটু নেতা হিচাপে সৰ্বজনবিদিত হিমন্ত বিশ্ব শৰ্মা 1969 চনৰ 1 ফেব্ৰুৱাৰীত যোৰহাটত জন্মগ্ৰহণ কৰিছিল হিমন্তই পিতৃ আছিল প্ৰাতম কৈলাশনাথ শৰ্মা আৰু মাতৃ মৃণালিনী দেৱী যোৰহাটৰ বাল্য ভৱনত প্ৰাথমিক শিক্ষা আৰম্ভ কৰিছিল হিমন্তই এসপ্তাহৰ জল্পনা কল্পনাৰ অন্তত অৱশেষত অসমৰ মুখ্যমন্ত্ৰী হ'ল হিমন্ত বিশ্ব শৰ্মা আৰু এই হিমন্ত বিশ্ব শৰ্মাই এই যোৰহাট বাল্য ভৱনতে প্ৰাথমিক যি শিক্ষা সেই শিক্ষা আৰম্ভণি কৰিছিলে 1979 চনৰ পৰা কামৰূপ একাডেমীত শিক্ষা গ্ৰহণ 1985 চনত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ কটন কলেজত নামভৰ্তি কৰিছিল হিমন্ত বিশ্ব শৰ্মাই মই বৰ্তমান উপস্থিত থকা এইখনেই কামৰূপ একাডেমী যিখন বিদ্যালয়ত 1985 চনত নিজৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ দেওনা পাৰ হৈছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু পৰৱৰ্তী সময়ত কটন মহাবিদ্যালয়ত কলা শাখাত নামভৰ্তি কৰিছিল ডক্টৰ শৰ্মাই 1987 চনত উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ আৰু কটনৰ পৰাই ৰাজনীতি বিজ্ঞানত স্নাতক ডিগ্ৰী অৰ্জন কৰিছিল হিমন্ত বিশ্ব শৰ্মাই স্কুলীয়া অৱস্থাতেই ছাত্ৰ ৰাজনীতি আৰু সামাজিক কাম কাজৰ সৈতে জড়িত হৈ পৰিছিল হিমন্ত অসম আন্দোলনৰ ভৰপক সময়ত স্কুলীয়া অৱস্থাত বিভিন্ন স্থানত বক্তৃতা প্ৰদান কৰি অৰ্জন কৰিছিল জনপ্ৰিয়তা বিখ্যাত কথাছবি ককাদেউতা নাতি আৰু হাতীত এটি শিশু চৰিত্ৰত অভিনয় কৰি অভিনয় দক্ষতাৰ পৰিচয় দিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু কটন কলেজত অধ্যয়নৰত সময়ত ছাত্ৰ ৰাজনীতিৰ বিশেষভাৱে চৰ্চিত হৈ পৰিছিল হিমন্ত একেৰাহে তিনিবাৰ কটন কলেজৰ সাধাৰণ সম্পাদক হৈছিল হিমন্ত 1987 বৰ্ষত নিৰ্বাচিত হৈছিল সহকাৰী সাধাৰণ সম্পাদক হিচাপে 1994 চনত তদানীন্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ পৃষ্ঠপোষকতা কংগ্ৰেছ দলত যোগদান কৰি ছাত্ৰ আৰু যুৱ কল্যাণ বিভাগৰ সদস্য সচিবৰ দায়িত্ব লাভ কৰিছিল হিমন্ত বিশ্ব শৰ্মাই উল্লেখ্য যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ৰাজনীতি বিজ্ঞান বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী অৰ্জন কৰা হিমন্তই পৰৱৰ্তী কালত নৰ্থ ইষ্টাৰ্ণ কাউন্সিল ষ্ট্ৰাকচাৰেল এণ্ড ফাংচনেল এনালাইচিছ বিষয়ত গৱেষণা কৰি ডক্টৰেট ডিগ্ৰীও অৰ্জন কৰে ছাত্ৰ হিমন্ত বিশ্ব সন্দৰ্ভত তেওঁৰ গৱেষণা গুৰু ডক্টৰ নিৰু হাজৰিকাই এনেদৰে ক'লে হিমন্ত বিশ্ব শৰ্মা মোৰ তত্ত্বাৱধানতেই ডক্টৰেট উপাধি লাভ কৰিলে ল'ৰাজনক মই বৰ ওচৰৰ পৰা পাইছিলোঁ তেওঁ মই হিতেশ্বৰ শইকীয়াৰ অতি প্ৰিয়ভাজন হৈ পৰা হিমন্ত বিশ্ব শৰ্মাই প্ৰথমবাৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে 1996 চনত 1996 চনত জালুকবাৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি পৰাজয় বৰণ 2001 চনত ভৃগু কুমাৰ ফুকনক পৰাস্ত কৰি বিধায়ক নিৰ্বাচিত হয় হিমন্ত বিশ্ব শৰ্মা আৰু 2002 চনত তৰুণ গগৈ মন্ত্ৰীসভাত অন্তৰ্ভুক্তি গগৈ মন্ত্ৰীসভাত বিত্ত বিভাগৰ ৰাজ্যিক মন্ত্ৰীকে ধৰি কেইবাটাও বিভাগৰ দায়িত্ব গ্ৰহণ কৰি ক্ৰমাৎ অসমৰ ৰাজনীতিত উজ্বলি উঠে হিমন্ত বিশ্ব শৰ্মা 2006 চনত পুনৰ নিৰ্বাচিত হৈ স্বাস্থ্য বিভাগৰ মন্ত্ৰিত্ব লাভ কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু 2011 চনত তৃতীয়বাৰলৈ বিধায়ক নিৰ্বাচিত হয় জালুকবাৰী সমষ্টিৰ পৰা গগৈ মন্ত্ৰীসভাত স্বাস্থ্য শিক্ষা আদি বিভাগৰ মন্ত্ৰিত্ব লাভ কৰিছিল হিমন্তই অসমত টেট পৰীক্ষা সম্পন্ন কৰাটো হিমন্তৰ অন্যতম সফলতা অসমৰ স্বাস্থ্য খণ্ডৰ নতুন গতি প্ৰদান হিমন্ত বিশ্ব শৰ্মাৰ 2014 চনৰ পৰা অসমৰ ৰাজনীতি কঁপাই তৰুণ গগৈৰ সৈতে আৰম্ভ হয় হিমন্তৰ সংঘাত বিসম্বাদে কঁপাই তোলে অসমৰ ৰাজনীতি
2014 চনৰ ছেপ্টেম্বৰত গগৈ মন্ত্ৰীসভাৰ পৰা পদত্যাগ আৰু পদত্যাগ কংগ্ৰেছৰ পৰাও আৰু 2015 চনত বিজেপিত যোগদান কৰে হিমন্ত বিশ্ব শৰ্মাই 2016 চনৰ পৰা বিজেপিৰ বিধায়ক ৰূপে বিধানসভালৈ নিৰ্বাচিত হয় হিমন্ত বিশ্ব শৰ্মা সোণোৱাল মন্ত্ৰীসভাত বিত্ত স্বাস্থ্য শিক্ষা গড় কাপ্তানীকে ধৰি গুৰুত্বপূৰ্ণ বিভাগ চম্ভালি দল চৰকাৰত যেন সৰ্বময়কৰ্তা হৈ পৰে হিমন্ত বিশ্ব শৰ্মা নেডাৰ আহ্বায়কৰ দায়িত্ব দিয়া হল হিমন্ত উত্তৰ পূৰ্বাঞ্চলত বিজেপিৰ ক্ষমতা দখলৰ কাৰিকৰ হৈছে হিমন্ত বিশ্ব শৰ্মা আৰু সদ্যসমাপ্ত বিধানসভা নিৰ্বাচনত দলীয় প্ৰচাৰৰ নেতৃত্ব গ্ৰহণ কৰি বিজেপিক পুনৰ শাসনলৈ অনাত মুখ্য ভূমিকা গ্ৰহণ কৰে হিমন্ত বিশ্ব শৰ্মাই জালুকবাৰীৰ পৰা পঞ্চমবাৰৰ বাবে বিধায়ক নিৰ্বাচিত হিমন্ত বহু জল্পনা কল্পনাৰ অন্তত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ স্থানত হিমন্ত বিশ্ব শৰ্মাক অধিষ্ঠিত কৰালে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই আৰু সোমবাৰৰ পৰা হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আৰম্ভ হ'ব অসমৰ ৰাজনীতিৰ এক নতুন অধ্যায় ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ